APSC মেইনছৰ চিলেবাছখন কি তো বহুতে চাগে ফাৰ্ষ্ট টাইম মেইনছ দিব বা কোনোবাই প্ৰিপেয়াৰ কৰি আছে প্ৰিলিমছটো চবেই আইডিয়া হৈ গৈছে যিহেতু অলৰেডি এক্সাম দিলে তো মেইনছৰ চিলেবাছখনত প্ৰথম এখন পেপাৰ থাকিব এছে আৰু এছেখন থাকিব 250 মাৰ্কছৰ আৰু এইখন থাকিব 3 আৱাৰ্ছৰ তো ইয়াতে কৈছে যে টু বি ৰিটেন ইন দ্য মিডিয়াম অৰ লেংগুৱেজ অফ দ্য কেণ্ডিডেটছ হয় চ' ইয়াতে আপুনি যিটো মিডিয়ামত চইচ কৰে আপুনি অসমীয়াত বিচাৰে অসমীয়াত লিখিব পাৰিব ইংলিছত বিচাৰে ইংলিছত যিহেতু আছামিজ মিডিয়ামটো এতিয়া আপ কৰিব পাৰে তো কেণ্ডিডেট ইজ ৰিকুৱাৰ্ড টু ৰাইট এন এছে অন এ স্পেচিফিক টপিক এটা স্পেচিফিক টপিকৰ ওপৰত লিখিব লাগিব মানে এনেকুৱা হয় দুটা টাইপ অফ এছে থাকে এখন ফিলচফিকেল এছে থাকে এখন ফেক্ট বেছ এছে থাকে তো তাৰ পৰা আপুনি চইচ কৰি দুখন এছে লিখিব লাগে আৰু গোটেই ফুল মাৰ্কছটো থাকে 250 তো এইখন হৈ গ'ল ৰিগাৰ্ডিং এছে পেপাৰ তাৰপিছত জেনেৰেল ষ্টাডিজ 1খন থাকে তো জেনেৰেল ষ্টাডিজ 1খনত কি আছে যদি আমি চাব যাওঁ GS 1খনত তো GS 1খনত স্পেচিয়েলি ইণ্ডিয়ান হিষ্ট্ৰী হেৰিটেজ কালচাৰ এণ্ড ছ'চাইটি জিঅ'গ্ৰাফি অফ ইণ্ডিয়া এণ্ড ৱৰ্ল্ড মানে ইয়াতে হিষ্ট্ৰীও আহিব কালচাৰ এণ্ড হেৰিটেজৰ পাৰ্টখিনিও আহিব ছ'চাইটিৰ বিষয়েও আহিব আৰু জিঅ'গ্ৰাফি আহিব ইণ্ডিয়া আৰু ৱৰ্ল্ড এতিয়া ইণ্ডিয়া বুলি যাওঁতে অসমৰ বস্তু ইয়াতে উঠাই দিয়ে কিন্তু তাৰপিছত এইটো 250 মাৰ্কছৰ হয় প্ৰথমতে দিছে ইণ্ডিয়ান কালচাৰ য'ত কভাৰ কৰিব চেল এণ্ড এছপেক্ট অফ আৰ্ট ফৰ্মছ যিবোৰ আমাৰ ইণ্ডিয়াৰ আৰ্ট ফৰ্ম আছে লিটাৰেচাৰৰ ওপৰত আৰ্কিটেকচাৰ তাৰপিছত সেইটো ক'ৰ পৰা এনচিয়েনৰ পৰা মডাৰ্ণ টাইমলৈকে যিমানখিনি আৰ্ট এণ্ড কালচাৰ মানে আৰ্ট এণ্ড কালচাৰ পৰ্চনটো ইয়াতে আহিব এখন পেপাৰ GS 2ত তাৰপিছত যিখন মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আছে এবাউট দ্য মিডল অফ দ্য 18th century আনটিল দ্য প্ৰেজেণ্ট ছিগনিফিকেণ্ট ইভেণ্টছ পাৰ্চনেলিটি ইছ্যুজ তো ইয়াতে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীটো লাগিব মেইনলি মডাৰ্ণ ইণ্ডিয়া বুলি স্পেচিয়েলি মেনশ্যন কৰি দিছে ইণ্ডিয়ান হিষ্ট্ৰীত তাৰপিছত ফ্ৰীডম ষ্ট্ৰাগল এইটো একচুৱেলি মডাৰ্ণ ইণ্ডিয়াৰ এটা পাৰ্ট হয় তো ফ্ৰীডম ষ্ট্ৰাগলৰ বিষয়েও লাগিব আৰু তাৰ ভেৰিয়াছ ষ্টেজেছ ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউশ্যন ফ্ৰম ডিফাৰেণ্ট পাৰ্টছ অফ দ্য কাণ্ট্ৰি তাৰপিছত পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ বিষয়েও আহিব মানে ইণ্ডিপেণ্ডেঞ্চ পালে তাৰ পৰতো পষ্ট ইণ্ডিপেণ্ডেঞ্চ যিখিনি হ'ল তাৰপিছত যিখিনি ৰিঅৰ্গেনাইজেশ্যন হৈছে আমাৰ কাণ্ট্ৰিত বা এতিয়ালৈকে যিখিনি হৈ আছে গোটেইখিনি তাৰপিছত আৰু দিছে ইণ্ডিয়ান ছ'চাইটিৰ ওপৰত আহিব ডাইভাৰ্চিটি অফ ইণ্ডিয়া আমাৰ ইণ্ডিয়ান ছ'চাইটি কেনেকুৱা কি হয় ইণ্ডিয়ান ছ'চাইটিৰ পেটাৰ্ণবোৰ কেনেকুৱা ইণ্ডিয়াৰ ডাইভাৰ্চিটিৰ ওপৰত আহিব আৰু চবতকৈ ইম্পৰ্টেণ্ট APSC বা যিকোনো PCS বা UPSC হওক চবৰে এই টপিকটো যিটো ওমেনৰ ওপৰত থাকে ৰোল অফ ওমেন ওমেন্স অৰ্গেনাইজেশ্যন পপুলেশ্যন এণ্ড এছ'চিয়েটেড ইছ্যু পভাৰ্টি ডেভেলপমেণ্টেল ইছ্যুজ আৰ্বানাইজেশ্যন দিয়াৰ প্ৰব্লেমছ এণ্ড দিয়াৰ ৰিমেডিজ এইটো ফেভৰেট টপিক কাৰণ যেতিয়া এজন চিভিল ছাৰ্ভেণ্ট হ'ব যে আপোনালোকে এনেকুৱা বস্তুবোৰৰ লগত ডিল কৰিব লাগিব ওমেন এম্পাৱাৰমেণ্টৰ ওপৰত কাম কৰিব লাগিব বা ওমেন এম্পাৱাৰমেণ্টৰ গভমেণ্টৰ কি ইনিচিয়েটিভ আছে গোটেই বস্তুখিনি ইয়াতেই কভাৰ আপ হৈ যায় পপুলেশ্যন বা এছ'চিয়েটেড ইছ্যু কি হৈছে পভাৰ্টিৰ ওপৰত কি টপিকছ আহি আছে পভাৰ্টি কি হয় পভাৰ্টিৰ ওপৰত কি টপিকছ আহিছে কি ইনিচিয়েটিভ হৈছে কেনেকৈ ৰিডিউচ কৰিব পাৰোঁ গোটেইখিনি আৰু ডেভেলপমেণ্টেল ইছ্যুজবোৰ আৰ্বানাইজেশ্যনৰ ওপৰত আহে আৰ্বান ফ্লাডৰ ওপৰত কুৱেশ্যনছ আহিব তো এই টপিকটো দেখিবলৈ এনেকুৱা সৰু বাট ইয়াতেই বহুতখিনি কভাৰ যদি আগৰ প্ৰিভিয়াছ কুৱেশ্যনো চাই এনেকুৱা ঢেৰ মানে লাইক ওমেন ৰিলেটেড হওক বা ডেভেলপমেণ্ট ৰিলেটেড হওক আৰ্বানাইজেশ্যনৰ ৰিলেটেড হওক কুৱেশ্যনছ বহুত দিছে আৰু দিছে ইণ্ডিয়ান ছ'চাইটিত গ্ল'বেলাইজেশ্যনৰ এফেক্ট কি পৰিছে এইটো আহিব পাৰে কাৰণ ইণ্ডিয়ান ডায়াস্পৰা আমাৰ ইণ্ডিয়াৰ বাহিৰত মানে গ্ল'বেলাইজেশ্যনৰ এফেক্টটো আমাৰ ইণ্ডিয়ান ছ'চাইটিত পৰি আছে তো এই টপিকবোৰৰ ওপৰত ৰিলেটেড কুৱেশ্যনছ বহুত দিয়ে আৰু ছ'চিয়েল এম্পাৱাৰমেণ্ট কমিউনেলিজম ৰিজনেলিজম ছেকুলাৰিজমৰ ওপৰত কুৱেশ্যনছ আহে তাৰপিছত দিছে জিঅ'গ্ৰাফি ইণ্ডিয়া আৰু ৱৰ্ল্ডৰ ফিজিকেল জিঅ'গ্ৰাফি এইবোৰতো আৰু আৰামছে বুকছ আছে টপিকছ আছে এইবোৰ পঢ়িব পৰা যায় কিন্তু এই টপিকছবোৰ নিজে প্ৰিপেয়াৰ কৰিব লগা হয় বা এইবোৰ অলপ আপ টু ডেট হৈ থাকিব লগা হয় তাৰপিছত এটা দিছে ডিষ্ট্ৰিবিউশ্যন অফ কি নেচাৰেল ৰিচোৰ্চেছ এক্ৰছ দ্য ৱৰ্ল্ড যিখিনি ডিষ্ট্ৰিবিউশ্যন হৈ আছে ইনক্লুডিং চাউথ ইষ্ট এছিয়া এইটো একচুৱেলি আমি এনেকুৱা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ ওপৰত পৰিব এতিয়া কোনটো টপিকৰ ওপৰত বেছি কথা হৈ আছে এতিয়া আমাৰ ক্ৰিটিকেল মিনাৰেলছ হওক বা যিহেতু ষ্টেট অফ হাৰ্মছ ক্ল'জ আছিলে তো আমাৰ লাইক অইলৰ ওপৰত হওক সেইবোৰ টপিক বেছি ইম্পৰ্টেণ্ট হৈ যায় আৰু ইয়াতে লিখি আছে ফেক্টৰ্ছ ৰেছপনচিবল ফৰ লোকেশ্যন অফ প্ৰাইমাৰী ছেকেণ্ডাৰী টাৰ্চিয়াৰী ছেক্টৰ ইণ্ডাষ্ট্ৰিজ অফ ভেৰিয়াছ পাৰ্ট ইনক্লুডিং ইণ্ডিয়া মানে আমি ইকনমিক্সত যিবোৰ টপিকছ পঢ়োঁ ন তো সেই টপিকছখিনি ইয়াতো অলপ ইনক্লুডেড আছে সেই পাৰ্টছখিনি মানে ইণ্ডাষ্ট্ৰি পাৰ্টছখিনি তাৰপিছত জিঅ' ফিজিকেল ফেনমেনা যেনেকুৱা আৰ্থকুৱেকৰ ওপৰত আহিব চুনামি ভলকেনিক এক্টিভিটি চাইক্লন তাৰপিছত জিঅ'গ্ৰাফিকেল ফিচাৰ্ছ এণ্ড দেয়াৰ লোকেশ্যন চেঞ্জেছ ইন দেয়াৰ ক্ৰিটিকেল জিঅ'গ্ৰাফিকেল ফিচাৰ ইনক্লুডিং ৱাটাৰ বডিজ এণ্ড আইচ কেপছ এণ্ড ফ্ল'ৰা এণ্ড ফৌনা এফেক্ট অফ ছাচ চেঞ্জেছ তো ইয়াতে এনভাইৰমেণ্টৰ টপিকটোও আহি গ'ল এনেকুৱা লাগিব যিহেতু ওৱানতটো একো নাছিলে এনেকুৱা বাট এইবোৰো ইয়াতেই ইনক্লুডেড আছে তো এনেকুৱা যে অভাৰঅল আপুনি ইণ্টিগ্ৰেটেড ৱেত প্ৰিপেয়াৰ কৰিব লাগিব এইখন হৈ গ'ল GS মানে পেপাৰ 2 জেনেৰেল ষ্টাডিজ 1 আমি এতিয়া নেক্সটখন চাওঁ
নেক্সট থাকে পেপাৰ 3 যিখনক আমি জিএছ মানে লাইক 2 বুলি কওঁ তো ইয়াত যদি আপোনালোকে চেক কৰে ইয়াতে গভৰ্নেন্স কনষ্টিটিউশ্যন পলিটি social justice ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ইয়াতে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ডাইৰেক্টলি মেনশ্যন আছে কিন্তু তো যিমান ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আছে বা যিবোৰ এতিয়া বৰ্তমান নিউজত আছে বা এতিয়া এই কনফ্লিক্টবোৰৰ ওপৰত যিটো আমাৰ USA আৰু লাইক ইৰাণৰ মাজত কনফ্লিক্ট হ'ল তাৰ ওপৰত এফেক্ট কি হ'ল গোটেইখিনি ইম্পৰ্টেণ্ট আৰু কনষ্টিটিউশ্যন আৰু তাৰেতো আমি আমাৰ ওচৰত চ'ৰ্চ আছে লক্ষ্মীকান্ত আছে তো এতিয়া প্ৰথমটোৱে দিছে ইণ্ডিয়ান কনষ্টিটিউশ্যন তাৰ হিষ্টৰিকেল আণ্ডাৰপিনিংছ ইভলিউশ্যন কেনেকৈ হ'ল ফিচাৰ্ছবোৰ কি হ'ল এমেণ্ডমেণ্ট কি হ'ল এতিয়া ৰিচেণ্ট যদি এমেণ্ডমেণ্ট হৈছে মাজতে এটা এখন এমেণ্ডমেণ্টলৈ অকণমান হাল্লা হুল্লা হৈছিলে সেইবোৰ চাব পাৰে ছিগনিফিকেণ্ট প্ৰভিজনছ কি আছে বেছিক ষ্ট্ৰাকচাৰ কি আছে তো বেছিক ষ্ট্ৰাকচাৰটো বহুত ইম্পৰ্টেণ্ট হৈ যায় তো সেইটোৰ ওপৰত প্ৰিপেয়াৰ কৰি ল'ব তাৰ ওপৰত কুৱেশ্যনছ দিব পাৰে তো এনেকুৱা টপিক এইখনটো ডাইৰেক্ট আমি বুকছ ফ'ল' কৰিলে এমেণ্ডমেণ্ট এইবোৰৰ বিষয়ে পাই যাম তাৰপিছত দিছে আমাৰ যিখন ইউনিয়ন এণ্ড ষ্টেটছৰ ফাংচনছ এণ্ড ৰেছপনচিবিলিটি ইছ্যুজ কি হৈ আছে চেলেঞ্জেছ কি হৈ আছে পাৰ্টেইনিং টু ফেডাৰেল ষ্ট্ৰাকচাৰ আমাৰতো ইণ্ডিয়ান আমি কি কৰোঁ ফেডাৰেল ষ্ট্ৰাকচাৰটো অলপ কাইণ্ড অফ ফ'ল' কৰোঁ তাৰ ৰিলেটেড ইছ্যুজ কি চেলেঞ্জেছ কিবোৰ আছে তাৰপিছত পাৱাৰটো আমি কেনেকৈ ডিভলিউট কৰিছোঁ ফাইনেন্সটো কেনেকুৱাকৈ আপ টু লোকেল লেভেল আৰু চেলেঞ্জেছ কি আছে তো ইয়াতে আমি ফাইনেন্স কমিশ্যনৰ বিষয়েও পঢ়িব লাগিব মানে ষ্টেট আৰু চেণ্ট্ৰেল ৰিলেশ্যনৰ বিষয়েও ইয়াতে আহি যাব মানে পলিটিৰ গোটেইখিনি পাৰ্টি ইয়াত আহি যাব তাৰপিছত ছেপাৰেশ্যন অফ পাৱাৰ্ছ বিটুইন ভেৰিয়াছ অৰ্গেনছ ডিছপিউট ৰিডাৰশ্বিয়েল মেকানিজম ইনষ্টিটিউশ্যনটো ছেপাৰেশ্যন অফ পাৱাৰ্ছৰ টপিকটো এইটোতে আহি গ'ল জুডিচিয়াৰী হওক এক্সিকিউটিভ হওক লেজিছলেটিভ হওক গোটেইখিনি ছেপাৰেশ্যন অফ পাৱাৰৰ বিষয়েও আমি ইয়াতে জানিব লাগিব তাৰপিছত আছে কম্পেৰিজন অফ ইণ্ডিয়ান কনষ্টিটিউশ্যনেল স্কিম উইথ দ্য ডেট অফ আদাৰ কাণ্ট্ৰিজৰ লগত আমাৰ ইণ্ডিয়ান কনষ্টিটিউটখন কেনেকৈ ডিফাৰ কৰে USৰ লগত আমাৰ কেনেকৈ বেলেগ হয় বা ব্ৰিটেইনৰ পৰা আমি আমাৰ কেনেকুৱা কি কাইণ্ড অফ ডিফাৰেণ্ট হয় এইবোৰ একচুৱেলি ডাইৰেক্ট কিছুমান বুকছত প্ৰভাইড আছে আৰু এইবোৰ আপোনালোকে PBSC কুৱেশ্যন চালেও ডাইৰেক্টলি পাই যাব তাৰপিছত পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰৰ ষ্ট্ৰাকচাৰ কেনেকুৱা হয় ফাংচন কি হয় কণ্ডাক্ট অফ বিজনেছ কি হয় পাৱাৰ্ছ এণ্ড প্ৰিভিলেজেছ কি হয় আৰু কি ইছ্যুজ এৰাইজ কৰে সেইটো পাৰ্লিয়ামেণ্ট আৰু ষ্টেট লেজিছলেচাৰৰ পৰা আহিব তাৰপিছত ষ্ট্ৰাকচাৰ অৰ্গেনাইজেশ্যন ফাংচনিং অফ দ্য এক্সিকিউটিভ এণ্ড দ্য জুডিচিয়াৰী মিনিষ্ট্ৰী ডিপাৰ্টমেণ্ট অফ দ্য গভৰ্ণমেণ্ট মানে আমাৰ জুডিচিয়াৰীৰ ফাংচনৰ ওপৰত আহি গ'ল গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টৰ ওপৰত প্ৰেছাৰ গ্ৰুপছ যিবোৰ আছে আমাৰ প্ৰেছাৰ গ্ৰুপছ আই থিংক জানে আপোনালোকে কিছুমান প্ৰেছাৰ গ্ৰুপছ আছে এই প্ৰেছাৰ গ্ৰুপৰ কেনেকুৱা কি কৰিব এইবোৰ কুৱেশ্যন একচুৱেলি ছেট আপ কৰিবলৈ তেওঁলোকে ভাল পায় আৰু বিচাৰে একচুৱেলি আপুনি যেতিয়া চিভিল ছাৰ্ভেণ্ট হ'ব তো এইবোৰেতো হেণ্ডেল কৰিব লাগিব এট দ্য এণ্ড অফ দ্য ডে চ' এইবোৰ কৰিবলৈ ভাল পায় আৰু আমাৰ যিবোৰ ফৰ্মেল ইনফৰ্মেল এছ'চিয়েশ্যন আছে তাহাঁতৰ ৰোল কি হয় পলিটিত এই গোটেইখিনি টপিক্সটো এনেকৈ দিয়া আছে তাৰপিছত এইটো এটা প্ৰপাৰ টপিক হয় পঢ়ি ল'ব আৰু আহিব পাৰে কাৰণ এইবাৰ পিপল ছেক্টৰ ইলেকশ্যন হৈ গ'ল ইলেকশ্যনৰ লগত ৰিলেটেড হয় কোনোবাই পাৰ্টি বদলিছে তাৰ লগত ৰিলেটেড হয় তো ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল ছেক্টটো প্ৰপাৰলি নোটছ বনাই মেলি হ'লেও প্ৰিপেয়াৰ কৰি ল'ব তাৰপিছত আছে এপইণ্টমেণ্ট টু ভেৰিয়াছ কনষ্টিটিউশ্যনেল পষ্ট পাৱাৰ্ছ ফাংচনছ ৰেছপনচিবিলিটি অফ ভেৰিয়াছ এইটোতো প্ৰপাৰ ধুনীয়াকৈ গোটেইখিনি লক্ষ্মীকান্তত বিচাৰিলেই প্ৰত্যেকটো কনষ্টিটিউশ্যনেল পষ্টৰ তাক CCI হওক বা ইলেকশ্যন কমিশ্যনে হওক এতিয়া ইলেকশ্যন কমিশ্যন এক্সপেক্ট কৰা যায় যে আহিব পাৰে কাৰণ এইবাৰ যিহেতু ইলেকশ্যন হৈ গৈছিলে বাট লেটছ চি কি হয় বাট এইটো ধুনীয়াকৈ আছে পাৱাৰ্ছ কি হয় কোৱালিফিকেশ্যন কি হয় তেওঁলোকৰ ৰেছপনচিবিলিটি কি হয় তো এই টপিকটো আৰামছে তাত লক্ষ্মীকান্তৰ পৰাই কভাৰ কৰিব পৰা যায় তাৰপিছত ষ্টেচুটৰী ৰেগুলেটৰী আৰু ভেৰিয়াছ কোৱাচি জুডিচিয়েল বডি কিছুমান আছে তাৰ ওপৰত আহিব তো তাৰপিছত যেনেকৈ ছাপ'জ নীতি আয়োগৰ ওপৰত কুৱেশ্যনছ এটা কৰি দিলে ফাংচনছ কি হয় যিহেতু প্ৰিলিমছতো নীতি আয়োগৰ ওপৰত সুধিছে তো মেইনছতো সুধিব পাৰে তো তেনেকুৱা টাইপ অফ কুৱেশ্যনছবোৰ আহিব পাৰে তাৰপিছত গভৰ্ণমেণ্ট পলিচিছবোৰ আহিব ইণ্টাৰভেনশ্যন ফৰ ডেভেলপমেণ্ট ইন ভেৰিয়াছ ছেক্টৰ্ছ ইছ্যুজ ৰিলেটিং এৰাইজিং আউট অফ ডিজাইন এণ্ড ইমপ্লিমেণ্টেশ্যন তো গভৰ্ণমেণ্টৰ যিবোৰ পলিচি আছে গভৰ্ণমেণ্টৰ যিবোৰ স্কিম আছে সেইবোৰ ইয়াতে কভাৰ কৰিব মানে এতিয়া যেতিয়া এনচাৰ্ছখিনি লিখিম আমি পলিটি পইণ্ট অফ ভিউৰ পৰা লিখিব লাগিব কাৰণ এইখিনি গভৰ্ণেন্স বা পলিটি পইণ্ট অফ ভিউৰ পৰা এইবোৰ এনচাৰ্ছ লিখা যাব ডেভেলপমেণ্ট প্ৰচেছ যিবোৰ আছে ডেভেলপমেণ্ট ইণ্ডাষ্ট্ৰিজ যেনেকৈ NGOৰ ওপৰত কুৱেশ্যন আহে ছেল্ফ হেল্প গ্ৰুপৰ আহে ভেৰিয়াছ গ্ৰুপছ এছ'চিয়েশ্যনছ ড'নাৰ্ছ চেৰিটিজ ইনষ্টিটিউশ্যনেল আদাৰ্ছ মানে ডেভেলপমেণ্টৰ ওপৰতো আহিব ইয়াতে তো সেইটোও জানিব লাগিব তাৰপিছত আহিব ৱেলফেয়াৰ স্কিম আহিব যিবোৰ ভালনাৰেবল ছেকশ্যনৰ কাৰণে ৰখা হয় স্কিমবোৰ সেইকাৰণে ইম্পৰ্টেণ্ট হয় চেণ্টাৰে কি স্কিম দিছে ষ্টেটে কি দিছে তাৰ পাৰফৰ্মেঞ্চ কেনেকুৱা হৈছে কেনেকুৱা কি মানে এই স্কিমখন ইমপ্লিমেণ্ট কৰাৰ পিছত পাৰফৰ্মেঞ্চ ভাল হৈছে বেয়া হৈছে গোটেইখিনি যদি পাৰে ডাটা কালেক্ট কৰি থ'ব পাৰে আৰু মেকানিজমবোৰ কেনেকুৱা তাৰপিছত দিছে ল ইনষ্টিটিউশ্যন এণ্ড বডি কনষ্টিটিউটেড ফৰ
দ্য প্ৰটেকশ্যন এণ্ড বেটাৰমেণ্ট অফ দিছ ভালনাৰেবল ছেকশ্যন এই ভালনাৰেবল ছেকশ্যনৰ ওপৰত আপুনি টপিক প্ৰিপেয়াৰ কৰি ল'ব পাৰে PVTG যদি কিবা কমিউনিটি আছে তাৰ ওপৰত টপিক প্ৰিপেয়াৰ কৰি ল'ব পাৰে তেওঁলোকৰ ৰিলেটেড কি স্কিম আছে যেনেকুৱা আমাৰ ইয়াতে কিছুমান আমাৰ ST কমিউনিটিখিনিৰ আপব্ৰিংডিঙৰ কাৰণে হওক বা আদিবাসীখিনিৰ মানে লাইক প্ৰটেকশ্যনৰ কাৰণে হওক গভৰ্ণমেণ্টে বিভিন্ন ধৰণৰ স্কিম আনিছে যিখিনি গভৰ্ণমেণ্টে ভাবে যে লাইক এইখিনি কমিউনিটিৰ আমি ৱেলফেয়াৰৰ কাৰণে কাম কৰিব লাগে তো সেই টপিকছবোৰ তেওঁলোকৰ বা সেইখিনি ইমপ্লিমেণ্টেশ্যন হোৱাৰ পিছত কি ইম্প্ৰুভমেণ্ট হ'ল যদি কিবা গভৰ্ণমেণ্ট ডাটা আছে সেই ডাটাবোৰ আপোনালোকে চ'ৰ্চ কৰি থ'ব পাৰে তাৰপিছত আছে ইছ্যুজ ৰিলেটিং টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছেক্টৰ ছাৰ্ভিচেছ ৰিলেটিং টু হেল্থ এডুকেশ্যন হিউমেন ৰিচ'ৰ্চেছ চ' এইকেইটাও টপিক হেল্থ টপিকটো ইম্পৰ্টেণ্ট হৈ যায় এডুকেশ্যনৰ ওপৰত কি কাম কৰিছে হিউমেন ৰিচ'ৰ্চৰ লগত কি ৰিলেটেড ইছ্যুজ আছে বা ডেভেলপমেণ্টৰ কাৰণে কি কৰিছে তো হেল্থটো ডাইৰেক্টলি এনেকুৱাকৈ ইম্পৰ্টেণ্টে হৈ যায় তাৰপিছত ইছ্যুজ কৈছে যে ৰিলেটিং টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছেক্টৰ ছাৰ্ভিচ এইটোতো একেই আৰু ৰিলেটেড হেল্থ এডুকেশ্যন হিউমেন ৰিচ'ৰ্চেছ পভাৰ্টিৰ ওপৰত আহিব পভাৰ্টি যিটো মানে কি কৰিছে পভাৰ্টিখিনি কমাবৰ কাৰণে হাংগাৰখিনিৰ কাৰণে অসমৰ স্পেচিছত তো এনেকুৱা হ'ব যে আৰে এইখন পেপাৰটো অসমৰ আহিব নালাগিছিলে চাওক অসম বুলি ইয়াতে মেনশ্যন কৰা আছে তো ইয়াতে আছাম ৰিলেটেড যদিও এখন আছাম স্পেচিফিক পেপাৰ নহয় আছাম ৰিলেটেড আহিব য'ত হেল্থ এডুকেশ্যন হিউমেন ৰিচ'ৰ্চ ৰিলেটিং ইছ্যু পভাৰ্টি হাংগাৰৰ এমফেচিছত অসমত কি কৰা হৈছে কি স্কিম আনিছে যেনেকৈ অন্তোদয়া স্কিমটো আনিছে তো স্কিমবোৰ ইম্পৰ্টেণ্ট হৈ যাব আপোনালোকে মেইনছত সেইবোৰ ভেলু এডিশ্যনৰ কাম কৰিব তাৰপিছত আহিব ইম্পৰ্টেণ্ট এছপেক্ট অফ গভৰ্নেন্স ট্ৰেন্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি গভৰ্নেন্স এপ্লিকেশ্যন মডেলছ ছাকচেছ লিমিটেশ্যন তো গভৰ্নেন্সত এতিয়া গভৰ্নেন্সত আমি কি পঢ়িম গভৰ্নেন্সত আমি পঢ়িম গভৰ্ণমেণ্টে এতিয়া চাওক বিভিন্ন পৰ্টেল লঞ্চ কৰিছে কিহৰ কাৰণে যাতে ট্ৰেন্সপাৰেঞ্চি থাকে গভৰ্নেন্স টপিকটোৱে ছেপাৰেটলি দিয়া আছে তো গভৰ্নেন্সটো আমি পঢ়িবই লাগিব কি ইনিচিয়েটিভ গভৰ্ণমেণ্টে লৈছে কি মডেলছ আনিছে তাৰ ছাকচেছ হৈছে নে নাই তাৰ লিমিটেশ্যন কি তাৰ পটেনচিয়েল কি আকৌ কি কৰিব পাৰে ফিউচাৰত যেনেকুৱা আমাৰ এতিয়া AI লাইক মডেল আনিছে গভৰ্ণমেণ্টে AI এংকৰ আনিছে তেওঁলোকৰ বিষয়ে আমি অলপ ষ্টাডি কৰিব পাৰোঁ সেৱা পৰ্টেলবোৰ যিবোৰ আছে সেৱা হওক বা যিমান পৰ্টেলছ আছে গভৰ্ণমেণ্টৰ গভৰ্নেন্স এপ্লিকেশ্যনৰ ভিতৰত সেইবোৰ পৰিব তাৰপিছত সেই তাৰ একাউণ্টেবিলিটি কি হ'ব ইনষ্টিটিউশ্যনেল আৰু কি থাকিব আৰু এইটোও দেখিছে স্পেচিয়েলি আছাম বুলি মেনশ্যন আছে তো ইয়াতো অসম ৰিলেটেডখিনি পঢ়িব আমি মেইনলি লাগিব কাৰণ তেওঁলোকে মেনশ্যন কৰি দিছে আছাম তো ইয়াতে সেনেকুৱা এটা কুৱেশ্যনছ অহাটো কম্পালচাৰী অ'কে তাৰপিছত আহিলে চিভিল ছাৰ্ভিচেছৰ ৰোল কি হয় ডেম'ক্ৰেচি অভিয়াছলি এনেকুৱা এটা কুৱেশ্যন তেওঁলোকে ছেট আপ কৰিব আপোনাক এটা চিনাৰিঅ' দিলে বা কি হ'ব চিভিল ছাৰ্ভেণ্ট হিচাপে কি কৰা তো আমি লিখিম এইখন এথিক্সৰ কুৱেশ্যন বাট ইয়াতে কিয় আহি গ'ল বাট আহিব চিভিল ছাৰ্ভিচেছৰ ৰোলটো আছে ডেম'ক্ৰেচিত তাৰপিছত আহিব নাইবাৰৰ মানে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন IRৰ বিষয়ে আহিব তো আমাৰ স্পেচিয়েলি নাইবাৰৰ লগত ৰিলেশ্যন কেনেকুৱা কি হৈ আছে আমি কাৰোবাৰ লগত কিবা নতুন বণ্ডিং কৰিব গৈ আছোঁ নেকি এতিয়া কাৰ লগত কেনেকুৱা ডিপ্ল'মেচি মেইনটেইন কৰিছোঁ তো নাইবাৰহুড ৰিলেশ্যন বা IR ইণ্টাৰনেশ্যনেল অকল নাইবাৰহুড বুলি নহয় যিমানখিনি IRত আছে কভাৰ হ'ব ইয়াতে তাৰপিছত বাইলেটাৰেল ৰিজনেল গ্ল'বেল গ্ৰুপিংছ এইটো দেখাইছে মানে গোটেইখিনি IRৰ টপিক এগ্ৰিমেণ্টছ আমাৰ যেনেকুৱা কি এগ্ৰিমেণ্ট ইণ্ডিয়াই কৰিছে এতিয়া বহুত কেইখন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চাইন হ'ল তো গোটেইকেইখন কোনখন কাণ্ট্ৰিৰ লগত চাইন হৈছে তাৰ ৰিলেটেড কিবা আহিব পাৰে আৰু ইণ্ডিয়াৰ ইণ্টাৰেষ্টত এফেক্ট কেনেকৈ পৰিব তো বহুত চান্সেছ আছে হাই চান্সেছ আছে যে সেইবোৰ টপিকৰ ওপৰত আহিব পাৰে কাৰণ ডাইৰেক্টলি তেনেকুৱাকৈ বাইলেটাৰেল ৰিজনেল এণ্ড গ্ল'বেল গ্ৰুপিংছ এণ্ড এগ্ৰিমেণ্টছ ইনভলভিং ইণ্ডিয়া এণ্ড অৰ এফেক্টিং ইণ্ডিয়াছ ইণ্টাৰেষ্ট ইভেন ইণ্ডিয়াই কি আছিলে পেক্সিলিকাত পাৰ্ট লৈছিলে বা এতিয়া আমাৰ PM মোদী ডাঙৰীয়া এটাও বিভিন্ন কাণ্ট্ৰি ফুৰি আছে তেওঁ বেলেগ কাণ্ট্ৰিৰ লগত আমাৰ সেই ৰিলেশ্যনশ্বিপটো মানে ষ্ট্ৰং কৰাত ট্ৰাই কৰিছে তো সেই টপিকছখিনি ইয়াতে আহিব এফেক্ট অফ পলিচিছ এণ্ড পলিটিক্স অফ ডেভেলপিং কাণ্ট্ৰিজ অন ইণ্ডিয়াছ ইণ্টাৰেষ্ট ইণ্ডিয়ান ডায়েস্পৰা তো এইটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰে তো ইণ্ডিয়ান কেনেকুৱা কি এফেক্ট হৈছে চ' আমাৰ কনফ্লিক্টটো কেনেকুৱা ইণ্ডিয়ান ডায়েস্পৰাত কি এফেক্ট কৰিছে তো গোটেই প্ৰপাৰ টপিকটোৱে ইয়াতে দিয়া আছে তাৰপিছত ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট যিমানখিনি আছে UNESCO হওক WHO হওক ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন যিমান যি আছে তাৰ ফৰ্ম ষ্ট্ৰাকচাৰ মেণ্ডেট তো এইবোৰ চাব লাগিব এইবোৰ টপিক প্ৰপাৰলি ইয়াতে টপিকটোৱেই দিয়া আছে তো এইখন হৈ গ'ল অল এবাউট GS পেপাৰ 2 আমি নেক্সট GS পেপাৰ 3খন চাওঁ মানে টোটেল 6খন পেপাৰ থাকে ন তো এতিয়ালৈকে আমি 3খন ডিছকাছ কৰিলোঁ আৰু 3খন চ' নেক্সট জেনেৰেল ষ্টাডিজ 3 বা পেপাৰ আমি 4খন চাওঁ তো ইয়াতে মেইনলি টেকন'লজি ছায়েন্স এণ্ড টেক ইকনমিক্সৰ ওপৰত আহিব বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট তো এইখন পেপাৰ অলপমান কি হ'ব ছায়েন্স এণ্ড টেকনৰ ওপৰত আহিব ইকনমিক্স যিটো টপিক আছে তাৰ ওপৰত আহিব
বায়োডাইভাৰ্চিটি আৰু এনভাইৰনমেণ্ট আমি এটা টপিক বুলি ধৰিব পাৰোঁ আৰু আমাৰ সিকিউৰিটিৰ ওপৰত আহিব আৰু ডিজাস্টাৰ মেনেজমেণ্টটো এটা মেইনছত এক্সট্ৰাকৈ পঢ়িব লগা টপিক হৈ যায় তো এতিয়া আহিব প্ৰথম আহিলে ইণ্ডিয়ান ইকনমি তাৰপিছত যেটো ইণ্ডিয়ান ইকনমি যেটো ৰিলেটিং প্লেনিং মোবিলাইজেশ্যন অফ ৰিসোৰ্সেছ গ্ৰোথ ডেভেলপমেন্ট অফ এন এমপ্লয়মেন্ট এটো গোটেইখিনি ইণ্ডিয়ান ইকনমিক্সটো আপুনি পঢ়িব লাগিব তাৰপিছত ইনক্লুসিভ গ্ৰোথ এণ্ড ইছ্যুজ এৰাইজিং ফ্ৰম ইট এটো থাকিব তাৰপিছত গভৰ্ণমেণ্টৰ বাজেটৰ ওপৰত পঢ়িব লাগিব তো অসমৰ বাজেট আৰু প্লাছ ইণ্ডিয়াৰ বাজেট এটো ইম্পৰ্টেণ্ট কাৰণ ৰিচেণ্টটো আহিব বাজেটিং বুলি যেটো আছে টপিকটো তাৰপিছত ক্ৰপছ এগ্ৰিকালচাৰ বুলি যদিও মেনশ্যন নাই বায়োডাইভাৰ্চিটি ৱৰ্ডটো মেনশ্যন আছে ন দ্যাট মিন্স এগ্ৰিকালচাৰৰ ওপৰতো আহিব তো মেজৰ ক্ৰপছ ক্ৰপিং পেটাৰ্নছ ইন ভেৰিয়াছ পাৰ্টছ অফ দ্য কাণ্ট্ৰি তো ইয়াতে এগ্ৰিকালচাৰটো ছেপাৰেটলি পঢ়িব লগা হৈছে চ' ইয়াতে আমাৰ ইৰিগেশ্যনৰ কেনেকুৱা কি হয় ইৰিগেশ্যন ছিষ্টেম ষ্ট'ৰেজটো কেনেকুৱা কি আছে ট্ৰান্সপৰ্ট এণ্ড মাৰ্কেটিং অফ এগ্ৰিকালচাৰ প্ৰডাক্টছ মানে MSP দিয়ে বা কি হয় তো তাৰ লগত কনষ্ট্ৰেইনবোৰ কি হয় তাৰ এগ্ৰিকালচাৰত ফাৰ্মাৰৰ কাৰণে টেকনলজি কি ইউজ হৈছে এই টপিকটো আমি পঢ়িব লাগিব টেকনলজি ইন দ্য এইডছ অফ ফাৰ্মাৰ্ছ এইটো তাৰপিছত ইছ্যুজ ৰিলেটিং টু ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট ফাৰ্ম ছাবচিডিজ আমাৰ ফাৰ্মাৰবোৰক ছাবচিডিজ দিয়া হয় বা এগ্ৰিকালচাৰৰ লগত ৰিলেটেড কিবা যদি স্কিম আহিছে মিনিমাম ছাপৰ্ট MSP মেনশ্যন আছে চাওক MSP মেনশ্যন আছে MSPৰ ওপৰত কুৱেশ্যন আহিব পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম অবজেক্টিভৰ ওপৰত আহিব যেটো আছে PDSৰ ওপৰত আহিব তাৰ PDS কিয় ষ্টাৰ্ট কৰা হৈছিলে তাৰ অবজেক্টিভ কি তাৰ PDSৰ ফাংচনিং কেনেকুৱা লিমিটেশনছবোৰ কি আৰু বাফাৰ ষ্টক যদি আমি ৰাখোঁ বেছিকৈ যদি ষ্টক ৰাখোঁ বাফাৰ ষ্টক আৰু ফুড সিকিউৰিটিৰ ওপৰত কুৱেশ্যন আহিব তাৰপিছত টেকনলজি মিছন ইকনমিক্স অফ এনিমেল ৰিয়াৰিং টপিকটো আহি গ'ল এগ্ৰিকালচাৰত তো এইবোৰ গোটেইখিনি টপিক এইটো এক কাইণ্ড অফ এগ্ৰিকালচাৰ টপিক মানে বায়োডাইভাৰ্চিটি বুলি যিহেতু মেনশ্যন আছে এইকাৰণে এগ্ৰিকালচাৰ আহিব তাৰপিছত দিছে ফুড প্ৰচেছিং এণ্ড ৰিলেটেড ইণ্ডাষ্ট্ৰিজ ইন ইণ্ডিয়া স্কোপ এণ্ড ছিগনিফিকেশ্যন ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি কি আছে তাৰ লোকেশ্যনবোৰ কি আপষ্ট্ৰীম এণ্ড ডাউনষ্ট্ৰীম ৰিকুৱাৰমেণ্ট কি হয় তাহাঁতৰ তাৰপিছত দিয়া আছে ছাপ্লাই চেইন মেনেজমেণ্ট কেনেকুৱা যে সেই ফুড বনালেতো নহ'ব তাৰ ছাপ্লাই চেইন মেনেজমেণ্টটো কেনেকুৱা তো আপুনি ইণ্টিগ্ৰেট কৰি কিনে লিখিব পাৰিব লাগিব গোটেইখিনি টপিক তাৰপিছত লেণ্ড ৰিফৰ্মছবোৰ কেনেকুৱা হ'ল ইণ্ডিয়াত লেণ্ড ৰিফৰ্মছ আমি গোটেই লাইক আমি এতিয়া ইণ্ডিয়া লাইক হিষ্ট্ৰী পাৰ্ট আগতে কেনেকুৱা আছিলে কি তাৰপিছত কেনেকুৱা আহিলে ব্ৰিটিছ আহিলে বাটা ছিষ্টেম হ'ল কেনেকুৱাকৈ ৰিফৰ্ম কৰিলে বা এতিয়া আমি গভৰ্ণমেণ্টৰ স্কিমবোৰো লিখিব পাৰোঁ মিছন বসুন্ধৰা হওক বা কিবা হওক তো লেণ্ড ৰিফৰ্মটো কেনেকুৱা হওক কি হৈ আছে সেইটোৰ ওপৰত আহিব তাৰপিছত লিবাৰাইজেশ্যন যিটো হ'ল ইকনমিক্সৰ ওপৰত আকৌ বেক টু ইকনমিক্স হৈ গ'ল লিবাৰাইজেশ্যন হ'ল ইকনমিক্সত আমি LPG ৰিফৰ্মৰ বিষয়ে জানো সেই তাৰপিছত কি হ'ল ইণ্ডাষ্ট্ৰিয়েল পলিচিত কেনেকুৱা কি চেঞ্জেছ হ'ল সেইখিনিৰ ওপৰত আমি পঢ়িব লাগিব এইটো ডাইৰেক্ট ইকনমিক্সৰ টপিক আৰু এইটো পায়ো যাব বাৰু আৰু এফেক্টছ কি হ'ল কেনেকুৱা কি LPG ৰিফৰ্মছটো হ'ল তাৰপিছত এফেক্ট কি হ'ল তাৰ কেনেকুৱা কি এফেক্ট হ'ল ইণ্ডাষ্ট্ৰিৰ ওপৰত কেনেকুৱা কি ডেভেলপমেণ্ট হ'ল আপুনি যিকোনো এটা ইকনমিক্সৰ বুক উঠাই দিলে আৰামছে এই টপিক্সটো পাই যাব বা নেটত চাৰ্চ কৰিলেও পাই যাব তাৰপিছত আহিলে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত এইটোতো অভিয়াছলি ইম্পৰ্টেণ্ট পইণ্ট হয় এনাৰ্জি পৰ্ট ৰোডছ এয়াৰপৰ্টছ ৰেলৱে এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰটো ইয়াতে চাওক ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি ইয়াতে লিখা নাই ইকনমিক ডেভেলপমেণ্ট বুলি লিখা আছে তো আমি ইয়াতে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰতো পঢ়িব লাগিব কিমান গভৰ্ণমেণ্টৰ কি আহিছে এতিয়া ৱাটাৰ ছিষ্টেমটো আমাৰ ডেভেলপ হৈ আছে পৰ্ট ছিষ্টেমটো ডেভেলপ হৈ আছে আমাৰ অসমতে আমি দেখি আছোঁ বহুত ডেভেলপমেণ্টৰ কাম চলি আছে তো ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত কুৱেশ্যন আহিব আমাৰ বেলেগ প্ৰজেক্ট আহি আছে যেনেকৈ গুৱাহাটীত ৰিং ৰোড ইনিচিয়েটিভ আহি আছে তো ডিফাৰেণ্ট কাইণ্ড অফ সেই গোটেইখিনি টপিক্স বা ইণ্ডাষ্ট্ৰি আহিছে গোটেইখিনি ইনফ্ৰাষ্ট্ৰাকচাৰত তেওঁলোকে মেনশ্যন কৰি দিছে এনাৰ্জিৰ ওপৰত আহিব পৰ্টছৰ ওপৰত আহিব ৰোডছৰ ওপৰত আহিব এয়াৰপৰ্টছৰ ওপৰত আহিব ৰেলৱেজৰ ওপৰত আহিব তো এইখিনি চাব লাগিব মানে ক'ত কি নতুন ইনিচিয়েটিভ হৈছে অভিয়াছলি হিষ্ট্ৰীৰ পৰা নাহে কাৰেণ্টৰ ওপৰত আহিব এই বস্তুখিনি তাৰপিছত ইনভেষ্টমেণ্ট মডেল অসমতো বহুত ইনভেষ্টমেণ্ট মডেল হৈছে অসমত আমাৰ সামিট অৰ্গেনাইজ হৈছে ইনভেষ্টমেণ্ট মডেলৰ ওপৰত কুৱেশ্যন আহিব এইটো কাৰেণ্ট বেছ হ'ব সায়েন্স এণ্ড টেকনলজিত কি হয় ডেভেলপমেণ্ট এণ্ড দিয়াৰ এপ্লিকেশ্যন এফেক্টছ অফ এভৰি ডে লাইফ ইন এচিভমেণ্ট অফ ইণ্ডিয়ান ইন সায়েন্স এণ্ড টেকনলজি ইণ্ডিয়ানাইজেশ্যন অফ টেকনলজি এণ্ড ডেভেলপিং নিউ টেকনলজি আৰু এইটো সায়েন্স এণ্ড টেকটো মেইনলি কাৰেণ্ট বেছ কুৱেশ্যনবোৰ বেছি সোধা যায় স্পেচ টেকনলজিৰ ওপৰত আহিব পাৰে যদি কিবা নতুন ডিজিজ ৰিলেটেড কিবা যদি আমাৰ ইনিচিয়েটিভ হৈছে সেইটো আহিব পাৰে তো এইটো কাৰেণ্ট বেছ কুৱেশ্যন আহিব এইটো এনেকুৱা নহয় যে কিবা লাইক একদম ধেৰ এনেকুৱা আমি ৰকেট ছায়েন্স পঢ়ি লিখিব লাগিব এনেকুৱা নহয় এইটো কাৰেণ্ট বেছ আহিব কাৰেণ্টৰ ওপৰতে অহা চান্সেছ বহুত আছে
তাৰপিছত এৱাৰনেছ ইণ্ডিয়ানাইজেশ্যন অফ টেকন'লজি এণ্ড ডেভেলপিং নিউ টেকন'লজি এইটো টপিকো ইম্পৰ্টেণ্ট ইণ্ডিয়াই যদি কিবা নতুনকৈ টেকন'লজি ডেভেলপ কৰিছে তাৰ ওপৰত বেছিকৈ কুৱেশ্যন অহাৰ চান্স আছে তো এতিয়া আমাৰ এনেকুৱা হৈছে স্পেচ টেকন'লজিৰ ওপৰত আমি বহুত কাম কৰি আছোঁ তো এটা এনেকুৱা চান্স আছে যে স্পেচ টেকন'লজিৰ ওপৰত আমাৰ কুৱেশ্যন আহিব পাৰে বা আমি নিজৰ ডিফেন্সৰ ওপৰত কাম কৰি আছোঁ তো সেইটো আহিব পাৰে তাৰপিছত আহিলে এৱাৰনেছ ইন দ্য ফিল্ড অফ IT স্পেচ মেনশ্যনে আছে ইয়াতে কম্পিউটাৰ্ছ ৰবটিক্স নেনো টেকন'লজি বায়'টেকন'লজি issues relating to IPO এইটো প্ৰপাৰলি মেনশ্যনে কৰি দিয়া আছে তো এইটোৰ ওপৰত আমি চাবই লাগিব তাৰপিছত আহিলে কনজাৰ্ভেশ্যন এনভাইৰমেণ্টেল পলিউশ্যন ডিগ্ৰেডেশ্যন এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট এইবোৰ আহিব এনভাইৰমেণ্টটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ গৈছে এতিয়া তাৰপিছত আহিল ডিজাষ্টাৰ মেনেজমেণ্টৰ ওপৰত স্পেচিয়েলি অসম ৰিলেটেড আহিব তো অসমৰ ফ্লাড ৰিলেটেড কুৱেশ্যন হোৱাৰ চান্সেছ আছে কেনেকুৱা কি হয় SDRF NDRF এইবোৰ আমি অলপ চাব লাগিব কি হয় কেনেকুৱা কি হেল্প কৰে কেনেকৈ ডিজাষ্টাৰ মেনেজ কৰিবলৈ অসম গভৰ্ণমেণ্টে ইনিচিয়েটিভ লৈছে এতিয়া যেনেকৈ এলাৰ্ট ছিষ্টেম আছে তো সেই গোটেই টপিকছবোৰ আমি ইয়াতে ইণ্টিগ্ৰেটেড ৱেত লিখিব পাৰিব লাগিব আৰু দিছে লিংকেজ বিটুইন ডেভেলপমেণ্ট এণ্ড স্প্ৰেড এক্সট্ৰিমিজম এইটোৰ ওপৰত আহিব এইটো ছিকিউৰিটি কনচাৰ্ণ হৈ যায় তাৰপিছত এক্সটাৰ্নেল ষ্টেট এণ্ড নন ষ্টেট এক্টৰবোৰে কেনেকৈ ইণ্টাৰনেল ছিকিউৰিটিত এফেক্ট কৰিছে এইটো হৈ আছে তো এইবোৰ আমি কি কৰিব লাগিব ডে টু ডে যিবোৰ আপডেট আছে CAৰ পৰাই লিখিব লাগিব কাৰেণ্টৰ পৰাই লিখিব লাগিব তো আমি লাইক এতিয়া যেনেকুৱা ক'ৰবাত কোন নাক্সালিজম অলমষ্ট গভৰ্ণমেণ্টে খতম কৰা বুলি কৈছে তাৰ ওপৰত এটা কুৱেশ্যন আহিব পাৰে কেনেকুৱা কি হ'ল নাক্সালিজম কি হয় কি নহয় তো এইবোৰ টপিক আমি ৰেডি কৰি ৰাখিব লাগিব বা এটলিষ্ট আমি যাতে কুৱেশ্যনছ আহিব মেনশ্যন আমি যাতে কিবা এটা লিখিব পাৰোঁ তাৰপিছত দিছে ইণ্টাৰনেল ছিকিউৰিটি থ্ৰু কমিউনিকেশ্যন নেটৱৰ্কছ ৰ'ল অফ মিডিয়া ছ'চিয়েল নেটৱৰ্কিং ছাইটছ এতিয়া ছ'চিয়েল নেটৱৰ্কিং ছাইটৰ ওপৰত কুৱেশ্যন অহাটো মানে এনেকুৱা হৈছে আহিবই কাৰণ এতিয়া বৰ্তমান সেইটোৱে চলি আছে য'ত বেচিক অফ চাইবাৰ ছিকিউৰিটিৰ ওপৰত আহিব পাৰে তো এইবোৰ চাব লাগিব মানি লণ্ডাৰিং এণ্ড প্ৰিভেনশ্যন কেনেকুৱা কি কৰিছে আমাৰ গভৰ্ণমেণ্টে বহুতখিনি ইনিচিয়েটিভ লৈছে তো কি আছে CM ভিজিলেঞ্চ আছে বা চেণ্ট্ৰেলৰ ফালৰ পৰা কি আছে কেনেকুৱা কি ইনিচিয়েটিভ লৈছে কি ট্ৰেন্সপাৰেঞ্চি আছে গভাৰ্নেন্স পৰ্টেলবোৰ আমি গোটেই ইণ্টিগ্ৰেটেড কৰি এই বস্তুবোৰ লিখিব পাৰোঁ বা চাইবাৰ ছিকিউৰিটিৰ ওপৰত আহিব কাৰণ ৰিচেণ্টলি বহুত বেছি ফৰ্ড হৈ আছে তো গোটেইখিনি টপিকছ এইটো কেনেকুৱা হৈছে আপুনি যদি অলপ আইডিয়া আছে বা আপুনি যদি অলপ CAৰ লগত ইণ্টিগ্ৰেটেড হৈ আছে কাৰেণ্টৰ লগত বা অলপ যদি আইডিয়া আছে লিখিব পাৰিব ব্লক চায়েন্স টেকন'লজি কি হয় তো তাৰ কাৰণে PYQ চাব যে APSC আগৰ প্ৰিভিয়াছ ইয়েৰত কেনেকুৱা কি কুৱেশ্যনছ পেটাৰ্ণ ফ'ল' কৰি আছে সেইবোৰ কৰিলে এটলিষ্ট এনেকুৱা টপিকছবোৰ কি আহিব পাৰে এটা আইডিয়া হৈ যাব তাৰপিছত ছিকিউৰিটি চেলেঞ্জেছ এণ্ড দিয়াৰ মেনেজমেণ্ট ইন বৰ্ডাৰ এৰিয়াছ আমাৰ অসম বৰ্ডাৰ এৰিয়াছত কেনেকুৱা চেলেঞ্জেছ হৈছে স্পেচিয়েলি অসমৰ লগত তো আসাম বাংলাদেশ বৰ্ডাৰ আমাৰ স্পেচিয়েলি প্ৰব্লেম ইছ্যু হৈ থকা এটা বৰ্ডাৰ হয় আমাৰ ভূটানৰ লগত আমাৰ ৰিলেশ্যনশ্বিপ ভাল আমি মেইনলি বাংলাদেশৰ বৰ্ডাৰটো সেইটোৰ ওপৰত আমি চাব লাগিব আৰু ইয়াতো অসম বুলি দিছে তো এইটো এনেকুৱা হ'ব নালাগে যে অসম বহুত টাপটো আসাম স্পেচিফিক পেপাৰ নে অসমৰ ওপৰত কিয় আহি গ'ল কাৰণ চিলেবাছত আছে সেইকাৰণে আহিব বেলেগ কথা নহয় আৰু ভেৰিয়াছ ছিকিউৰিটি ফ'ৰ্চেছ এণ্ড এজেঞ্চি এণ্ড দিয়াৰ মেণ্ডেট তো আমি ছিকিউৰিটি ফ'ৰ্চেছবোৰৰ বিষয়ে চাব লাগিব BSF হওক আসাম ৰাইফলছ হওক CRPF হওক এই ছিকিউৰিটি ফ'ৰ্চেছবোৰে কেনেকুৱা কি কৰিছে তাহাঁতৰ সেই গোটেইখিনি ফাংচনছখিনিও আমি পঢ়িব লাগিব স্পেচিয়েলি অসমত কি ছিকিউৰিটি ফ'ৰ্চেছ আছে তেওঁলোকে কেনেকুৱা কি কাম কৰি আছে তো এইবোৰ অকণমান টপিকছবোৰ CAৰ লগত ইণ্টিগ্ৰেট কৰি পঢ়িব লাগিব প্ৰপাৰ কাৰণ এইখিনি এনেকুৱা নহয় যে একদম পাই যাব তো আপোনালোকে ইণ্টিগ্ৰেটেড কৰি আৰু লিখিব প্ৰেক্টিছ কৰিলে আৰু প্ৰিভিয়াছ ইয়াৰ চালে আইডিয়া পোৱা যাব যে কেনেকুৱা ষ্টাডিজ 4খনৰ পেপাৰ চাওঁ যিখন আমাৰ পেপাৰ 5 হৈ যায় 6খন পেপাৰ হয় 5 আৰু এখন সেয়া তো জেনেৰেল ষ্টাডিজ এইখন আছে এইখন বেচিকেলি ইথিক্স হয় তো এথিক্স এণ্ড ইণ্টিগ্ৰিটিৰ ওপৰত আহিব এথিক ইণ্টিগ্ৰিটি এণ্ড এপ্টিটিউড তো ইয়াতে কৈছে যে এই পেপাৰখনে এনেকুৱা কুৱেশ্যন থাকিব যোনে কেণ্ডিডেটৰ এটিটিউড আৰু এপ্ৰ'চটো চেক কৰিব ৰিলেটিং টু ইণ্টিগ্ৰেটিভ প্ৰবেবিলিটি ইন পাব্লিক লাইফত কেনেকুৱাকৈ তাৰপিছত সেই প্ৰব্লেম ছলভিং এপ্ৰ'চটো কেনেকুৱা হয় বেলেগ ইছ্যু আৰু কনফ্লিক্ট ফেচ বাই হিম ডিলিং উইথ ছ'চাইটিৰ লগত যেতিয়া কনফ্লিক্ট ফেচ কৰে কেনেকুৱা কি এপ্ৰ'চ কৰিব সেইটো চাব বিচাৰে এইটোৱে মেইনলি আপুনি চিভিল ছাৰ্ভেণ্ট হিচাপে আপোনাৰ ৰোলটো চাব বিচাৰে তো কেছ ষ্টাডি থাকে মেইনলি তাৰপিছত সেই এপ্ৰ'চটো ডিটাৰমাইন কৰিবলৈ আৰু মেইনলি এইকেইটা থাকে যেনেকুৱা ইথিক্স এণ্ড হিউমেন ইণ্টাৰফেচ এছেঞ্চ determination and consequences of ethics in human action, dimension of ethics in private and public relation. ইয়াতে মেইনলি কেছ ষ্টাডি দিব কেছ ষ্টাডিটোৰ ওপৰত দি আপোনাৰ একশ্যনছ বা আপুনি সেই এথিকেল টাৰ্মছবোৰ ইউজ কৰি সেই এনচাৰবোৰ লিখিব লাগিব তাৰপিছত হিউমেন ভেলুৰ ওপৰত আহিব লেচনছ ফ্ৰম দ্য লাইফছ এণ্ড টিচিং অফ গ্ৰেট লিডাৰ্ছৰ আপুনি কেনেকুৱা লেচনছ হয় এথিকেল লেচনছবোৰ কেনেকুৱা কি লয় যেনেকুৱা ৰিফৰ্মছ এণ্ড এডমিনিষ্ট্ৰেটৰ্ছ হিচাপে আপুনি কি ৰিলেশ্যন লয় ৰ'ল অফ ফেমিলি কি হয় ছ'চাইটি এণ্ড এডুকেশ্যনেল ইনষ্টিটিউশ্যন ইন ভেলু এডিশ্যনত আপোনাৰ কেনেকুৱা কি হেল্প কৰিছে তাৰপিছত এটিটিউড
content structure functions কি হয় its influence and relation with thought and behavior আপোনাৰ relation কেনেকুৱা হ'ব moral and political attitudes আপোনাৰ কেনেকুৱা হ'ব social influence and persuasion কেনেকুৱা হ'ব হেইটোৰ ওপৰত আহিব aptitude and foundational values for civil service এটো civil service properly mention কৰি দিছে integrity impartiality আপুনি impartial হ'ব লাগিব then non partner partisanship objectivity dedication to public service কেনেকুৱা কি হ'ব empathy tolerance compassion towards the weaker sectionত কেনেকুৱা কি হ'ব এই গুটিখিনি চেক কৰিবলৈ ethics পেপাৰখন মেইনলি ফৰ্ম কৰা হয় ইমোশনাল ইন্টেলিজেন্স কনসেপ্টবোৰ চাব লাগিব পলিটিক্যাল টাৰ্মছ কিছুমান আছে তাৰ ইউটিলিটিজ কেনেকুৱা হয় এপ্লিকেশন ইন এডমিনিষ্ট্ৰেটিভ এণ্ড গভৰ্নেন্সত কেনেকুৱা কি হয় তাৰ পিছত এইটোৰ এথিক্সৰ ওপৰত এটা আইডিয়া হৈ গৈছে যেতিয়া সিসেট পেপাৰখন দিয়া হয় তেনেকুৱা কোৱেশ্চনছ কিছুমান সেট কৰে তেওঁলোকে বাট তেতিয়া এমসিকিউ হিচাপে কৰে ইয়াতে লিখিব লাগিব contributors of moral thinkers and philosophers from India and world এটো পঢ়িব লাগিব ইণ্ডিয়াৰ আৰু ৱৰ্ল্ডৰ ফিলছফাৰৰ ওপৰত যেটো আমি স্বামী বিবেকানন্দৰ ওপৰত পঢ়িব পাৰো প্লুটোৰ ওপৰত পঢ়িব পাৰো ইণ্ডিয়া যেটো ৱৰ্ল্ডৰ ওপৰত আছে তো সেইখিনি চাব লাগিব পাব্লিক আৰু সিভিল সাৰ্ভিসেস ভ্যালুজ এণ্ড এথিক্স ইন পাব্লিক এডমিনিষ্ট্ৰেটৰ status কি হয় problem কি ফেস কৰে ethical concern কেনেকুৱা কি dilemma আহিব পাৰে গভৰ্নমেন্ট আৰু প্ৰাইভেট ইনষ্টিটিউচনত laws rules regulation and conscience as source of ethical guidance কেনেকুৱাকে ল'ব accountability কি হ'ব ethical governance কেনেকুৱাকে মেইনটেইন কৰিব strengthening of ethical and moral values in governance ethical issues in international relation and funding corporate governance তো এই গোটেইখিনি টপিকস কভাৰ কৰিব আৰু এইবোৰ মেইনলি previous year paper চাব কেনেকুৱা কেস স্টাডি দিছে কেনেকুৱা কি কোৱেশ্চনছ বিচাৰিছে হেটোৰ ওপৰত চাব আৰু এখন বুকস বহুতে ৰিকমেন্ড কৰে বাট আইডিয়া মানে লেকচনৰ এখন এথিক্সৰ বুকস আছে এখন চেক কৰি চাব পাৰে নহলে ইউটিউবতো বহুত মানুহে এথিক্সৰ ওপৰত পঢ়াই মেলি থৈ দিছে হেখিনো চাব পাৰে probity in governance concept এটো কলো বাৰু philosophical basis of governance and probity information sharing and transparency in government right to information RTI to mention আছে ta মানে ইয়াতে right to information or বিষয়ে আপুনি চাই ল'ব লাগিব codes of ethics কি হয় codes of conduct কেনেকুৱা কি হয় citizens or port এইখিনি port ethics ৰ মেইনলি এটা টপিক কভাৰ কৰিব বুলি দিছে চাৰ্টাৰ্ছ বোৰ যিবোৰ আছে core culture quality of service delivery utilization of public funds challenges of corruption ওপৰত স্পেশালি হ'ব corruption wordটোৱে মেনশন আছে আৰু এইবোৰ ওপৰতে কেস স্টাডি দি কিনে ইয়াৰ ওপৰতে আপুনি এটেম্প কৰিব লাগিব ৱেবছাইটৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্চন পেপাৰ আপলোডেড আছে তো এথিক্সৰ কেনেকুৱা কি পেপাৰ আছে যোনে ফাৰ্ষ্ট টাইম দিব গৈ আছে তেওঁলোকৰ কাৰণে কৈছো এলিস আইডিয়া পাব কি দি আছে আৰু একদম হেখৰখন আসাম স্পেসিফিক পেপাৰ হয় যিখন পেপাৰ 6 হয় বা এখন লিখা আছে এটো আসামৰ ওপৰত আহিব আৰু প্ৰত্যেকখন পেপাৰটো 50 মাৰ্কছৰ আহিব তো ইয়াতে অসমৰ যিমান হিষ্ট্ৰী হেৰিটেজ কালচাৰ জিওগ্ৰাফি গভৰ্নেন্স পলিটি social justice international relation economic development biodiversity environment security disaster গোটেইখিনি কভাৰ হৈ যাব অসমৰ ওপৰত যিমান যি আছে অসমৰ হিষ্ট্ৰী পঢ়িব লাগিব অসমৰ আৰ্ট এণ্ড কালচাৰৰ বিষয়ে জানিব লাগিব অসমৰ লিটাৰেচাৰ ট্ৰেডিশন হেৰিটেজ অফ আসাম তাৰপিছত লেণ্ডমাৰ্ক ইন হিষ্ট্ৰী অফ আসাম মেজৰ ডাইনেষ্টিৰ বিষয়ে পঢ়িব লাগিব তেওঁলোকৰ এডমিনিষ্ট্ৰেটিভ ৰেভিনিউ সিস্টেম কেনেকুৱা কি আছিল সেইবোৰ চাব লাগিব সোশিও কালচাৰেল ইস্যুছবোৰ পঢ়িব লাগিব ফ্ৰীডম মুভমেন্টৰ বিষয়ে পঢ়িব লাগিব পলিটিক্যাল এৱেকেনিং অন ইন্টিগ্ৰেশ্যনৰ ওপৰত পঢ়িব লাগিব মানে মডাৰ্ণ হিষ্ট্ৰী যিখিনি পাৰ্ট ইস্যুছ এণ্ড ফ্ৰীডম আৰ্কিটেকচাৰৰ ওপৰতো আহিব চেলিন ফিচাৰ্ছ অফ আৰ্কিটেকচাৰ এণ্ড মনুমেণ্টৰ ওপৰত আৰ্ট এণ্ড কালচাৰৰ পাৰ্ট আহি গ'লে এইখিনি আৰ্টছ আহিব পেইণ্টিংছৰ ওপৰত আহিব হেণ্ডিক্ৰাফ্টৰ ওপৰত আহিব ইম্পৰ্টেণ্ট ৱৰ্ক অফ লিটাৰেচাৰৰ ওপৰত আহিব ফেয়াৰ্ছ ফেষ্টিভেলছ মানে অসমৰ যিমান যি পঢ়িব লাগিব সব এখন পেপাৰতে আছে মেইনলি আৰু ফক মিউজিকৰ ওপৰত আহিব ফক ডেন্সৰ ওপৰত আহিব কালচাৰ ট্ৰেডিশন অফ হেৰিটেজৰ ৰিলিজিয়াছ মুভমেণ্টৰ অসমৰ যিবোৰ নিউ বৈষ্ণৱিজিম মুভমেণ্ট হৈছিলে বা যি হৈছিলে পাৰ্চনেলিটিৰ বিষয়ে পঢ়িব লাগিব তো ইয়াতে সব তেনেকুৱা টপিকছবোৰ দিব অসমৰ জিওগ্ৰাফিৰ বিষয়ে সুধিব ফিজিক্যাল ফিচাৰ্ছ কি হয় মেজৰ ফিজিওগ্ৰাফিক ডিভিজনৰ বিষয়ে জানিব লাগিব নেচাৰেল ৰিসোৰ্সেছ অফ আসাম যিবোৰ আছে আমাৰ হেটাৰ ওপৰত কুৱেশ্চন আহিব ক্লাইমেট নেচাৰেল ভেজিটেশ্যন ফৰেষ্ট ৱাইল্ড লাইফ এণ্ড বায়োডাইভাৰ্চিটি মাইন্স এণ্ড মিনাৰেলছ তাৰপিছত আমাৰ আৰু আছে পপুলেশ্যনৰ ওপৰতো ইয়াতে দিয়া আছে মেজৰ ইন্ডাষ্ট্ৰি কি আছে অসমত তো এতিয়া সেমিকন্ডাক্টৰ বনি আছে তো সেমিকন্ডাক্টৰৰ ওপৰত কুৱেশ্চন অহাৰ প্ৰবাবিলিটি বহুত হাই তাৰপিছত আহিল পলিটিক্যাল আৰু এডমিনিষ্ট্ৰেটিভ সিস্টেম মানে আসাম পলিটি যিখিনি আছে তাতে গভৰ্ণৰৰ বিষয়ে আহিব চিফ মিনিষ্টাৰ ষ্টেট এছেম্বলি হাই কোৰ্ট আসাম পাব্লিক সাৰ্ভিস কমিশন APSC ওপৰত নিচাকে ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ষ্টেট হিউমেন ৰাইটছ কমিশন ষ্টেট ইলেকশ্যন কমিশন ষ্টেট ইনফৰমেশ্যন কমিশনছ পাব্লিক পলিচি
লিগেল ৰাইটছ এণ্ড চিটিজেন চেণ্টাৰ তো এইটো আছাম পলিটিৰ স্পেচিফিক টপিককেইটা মেনশ্যন কৰা আছে তো এইকেইটাতো চাবই লাগিব কম্পালচৰি তাৰপিছত ইকনমিৰ ওপৰত কি আছে মেক্ৰ' অভাৰভিউ অফ ইকনমি মেজৰ এগ্ৰিকালচাৰ মানে এগ্ৰিকালচাৰটো ইয়াতে ইকনমিত সোমাই যাব অসমৰ যিবোৰ ক্ৰপছ আছে সেইবোৰ স্পেচিয়েলি ইণ্ডাষ্ট্ৰিয়েল এণ্ড ছাৰ্ভিচ ছেক্টৰ অসমত কি ইছ্যুজবোৰ তাৰ গ্ৰ'থবোৰ তাৰ ডেভেলপমেণ্টবোৰ প্লেনিংবোৰ তো এইটোৰ ওপৰত টপিক চান্স আছে কাৰণ অসমত এতিয়া বৰ্তমান ইকনমিক ডেভেলপমেণ্টৰ ওপৰত ইণ্ডাষ্ট্ৰি হওক বা ইনফ্ৰাষ্ট্ৰাকচাৰ হওক তাৰ ওপৰত বহুত কাম কৰি থকা হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰটো দিয়াই আছে ইয়াতে তাৰপিছত ডেভেলপমেণ্ট প্ৰজেক্ট যিবোৰ আছে অসমত বৰ্তমান চলি আছে আৰু অসমৰ বাজেটটো ইয়াতে চাব লাগিব প্ৰগ্ৰেম এণ্ড স্কিমছ গভৰ্ণমেণ্ট ৱেলফেয়াৰ স্কিমবোৰ আহিব গভৰ্ণমেণ্টে যিমান ষ্টেট গভৰ্ণমেণ্টে স্পেচিয়েলি মেনশ্যনে আছে কাৰ কাৰণে SC ST বা বেকৱাৰ্ড কমিউনিটি হওক উমেন্সৰ কাৰণে হওক মাইনৰিটিছৰ কাৰণে হওক ডিচেবল পাৰ্চনৰ কাৰণে হওক চিলড্ৰেন অল্ড এজ পিপল ফাৰ্মাৰ্ছ তো এইকেইটা টপিকৰ ওপৰত অহা বহুত চান্স আছে ৱেলফেয়াৰ স্কিমবোৰ কি কৰিছে যেনেকুৱা এতিয়া অৰুণোদয় চলি আছে বা তাতকৈ যদি গভৰ্ণমেণ্টে আৰু নতুন স্কিম কিছুমান আছে তাৰ বেনিফিচিয়াৰী কোন হয় কাক এক্সক্লুড কৰে কাক ইনক্লুড কৰে তাৰ অবজেক্টিভছবোৰ কি হয় গোটেইখিনি চাব লাগিব কাৰণ আহিব তেনেকুৱা কুৱেশ্যন আহিব বা আমি নিজেও ইণ্টিগ্ৰেটেড উইথ সেই কুৱেশ্যনছবোৰ লিখিব পাৰোঁ যেনেকৈ নুজিত মইনা সেইটো কি কৰিছে ওমেন এডুকেশ্যনক এম্পাৱাৰ কৰিবৰ কাৰণে কৰিছে অৰুণোদয় স্কিমটো কৰিছে তো তেনেকুৱা বস্তুবোৰ চাব লাগিব তাৰপিছত বায়'ডাইভাৰ্চিটি আৰু সেইখিনি চাবৰ কাৰণে আমি যদি ৰিচেণ্ট যিখন বাজেট হৈ গৈছে সেই বাজেটখন যদি আপুনি অফিচিয়েল ৱেবছাইটত গৈ চাই বাজেটখনতো বহুতখিনি ইনফৰ্মেশ্যন দিয়া আছে তাৰ পৰা বহুতখিনি ডাটাছ পাব সেইবোৰো ইউজ কৰিব পাৰে কাৰণ গভৰ্ণমেণ্টৰ সেইবোৰ অথেণ্টিক ডাটা হয় গভৰ্ণমেণ্ট চ'ৰ্চৰ পৰা লোৱা ডাটা হয় আৰু সেইবোৰ এনচাৰ ৰাইটিঙত ইউজ কৰিব পাৰে তাৰপিছত এনভাইৰমেণ্টৰ ওপৰত আহিব বায়'ডাইভাৰ্চিটি এনভাইৰমেণ্ট মানে আমাৰ যিমান কেইখন নেশ্যনেল পাৰ্ক আছে নেশ্যনেল ফৰেষ্ট ৰিজাৰ্ভ আছে নতুন যদি কিবা স্পেচিছ পাইছে তো সেই গোটেইখিনি টপিকছবোৰ ইয়াতে কভাৰ হ'ব বা ডিজাষ্টাৰৰ ওপৰত ছিকিউৰিটিৰ ওপৰত তাৰপিছত গোটেই অসম ৰিলেটেড টপিক তো এইখন গোটেই অসম আৰু মানে ইয়াতে মানে গোটেই আপুনি যিমান যি পঢ়িলে এনভাইৰমেণ্ট হিষ্ট্ৰী যিমান যি আছে গোটেইখিনি ইয়াতে আহিব চ' এইখিনি আছিলে ট্ৰাই এটা কৰিছোঁ যে যিখিনি মেইনছৰ চিলেবাছ আছিলে তাক এটা উইথ ডিক'ড কৰোঁ বাকী যোনে প্ৰিপেয়াৰ কৰিছে অল দ্য বেষ্ট বা যোনে ফাৰ্ষ্ট টাইম দিব বা যোনে প্লেনিং কৰি আছে তো প্ৰিলিমছ নহয় মেইনছখনো চেক কৰিব কি আছে মেইনছৰ চিলেবাছত আৰু যদি নেক্সট ইয়াৰলৈকে প্লেনিং কৰি আছে তেতিয়াহ'লে কৰিব কি পাৰে এতিয়াৰ পৰাই মেইনছ প্লাছ প্ৰিলিমছ দুটা মিলাই মেলি পঢ়িব পাৰে তো তেতিয়া বহুতখিনি হেল্প হৈ যাব নহ'লে এট দ্য এণ্ড অফ দ্য ডে প্ৰিলিমছ কোৱালিফাই কৰি আপুনি মেইনছ লিখিহে পাছ কৰিব চ' থেংক ইউ হেল্প হ'লে জনাব ভাল লাগিব আৰু ইফ ইউ নিড লাইক এনি কাইণ্ড অফ ইনফৰ্মেশ্যন মোৰ ফালৰ পৰা যদি প্ৰভাইড কৰিব পাৰোঁ বা মোৰ যদি নলেজত থাকে মই ট্ৰাই কৰিম প্ৰভাইড কৰিবলৈ থেংক ইউ